नमस्कार बंधु बान्धवी आपनलोक सकलोके साहित टेक्नोलॉजी यूट्यूब चेनेल तो मैं साहित आपनलोक सकलोके पुनर्बार स्वागत जानाइछो। ते बंधु बान्धवी बेगम जान धारावाहिक चाय आपनलोके सकलोए सागे बहुते भाल पाए, किन्तु जुवा केदिनमान धरि जेतिया पोरा बेगम जान उभति आहिसे सकलोए नतुन खण्डर अपेक्षा करि आछे, किन्तु सकलोए खंगदि आछे कियनो जेतिया पोरा बेगम जान 3 तारिखे जेतिया उभति आहिसिल तार पिसर पोरा केवल आपनलोक पुरोना खण्ड समूह देखा पाए आछे, किन्तु रेंगनी टिभे नतुन खंड समूह आपनलोकर माजत टिभित आपलोड करा नाय। ते ए भिडियोटो जानाम जे आपनलोक बेगम जान केतिया पोरा आपनलोके नतुन खंड उपभोग करिब पारिब, आरो आपनलोके 24 आगस्ट तारिखे बेगम जानर एपिसोड 42 साबोले पाइसिल, किन्तु तार पिसते गुवाहाटी आरक्षी आयुक्त मुन्ना प्रसाद गुप्ता डांगरे जेतिया सियलखन बन्ध करि दिसिल आरो सेइ बाबे इयात एक्टिंग करा कोनो अभिनेता अभिनेत्रीये शूटिंग नकरिले, आरो एइटोय मेन कारण आसिल सागे। आरो तेउलोके এটা ভাল খবরে উলাই আহিছে, আজি আপোনালোকক এটা ভাল খবর মই জনাবলৈ চেষ্টা কৰিছো। আশা কৰো আপোনালোক সকলে বহুত আকাৰ আনন্দৰে এই ধাৰাবাহিকখন চাবলৈ বাটচাই ৰৈ আছে, তে আপোনালোকে আৰু বা এক্সাইটেড হৈ আছে। তে বেগম জান ধাৰা এই সিৰিয়েলখন কেতিয়াৰ পৰা নতুন এপিসোড দিব, যিহেতু বেগম জান সিৰিয়েলখন বন্ধ হৈ আছিল বহু দিনৰ পৰাই, আৰু নতুন শ্বুটিং কামবিলাক সামৰি ৰখা হৈছিল যেতিয়া আদালতে ৰায় দিলে নতুন খণ্ড আৰম্ভ কৰিব পাৰে বুলি, সেয়ে তেতিয়াৰ পৰা শ্বুটিং আৰম্ভ হৈছে আৰু বহুত কেইটা শ্বুটিং খণ্ড শ্বুটিং ইতিমধ্যে হৈ গৈছে। আৰু সকলোৰে কাৰণে বহুতে বেছি ভাল খবৰ যে ৰেঙনি চেনেলৰ যিটো ফেচবুক যিটো পেজ আছে তেওঁলোকে তাত জনাইছে যে 21 ছেপ্টেম্বৰ অৰ্থাৎ আজিৰ পৰাই আপোনালোকে এই ধাৰাবাহিকখন সন্ধিয়া 6:30 বজাত আৰু 8:30 বজাত আৰু পুনৰ 11 বজাত খবৰটো আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ, যিহেতু আজিৰ পৰা দিবই। তে আপোনালোকক মই জনাই দিলোঁ যে আপোনালোকে সকলোৱে বাট চাই আছিল বাবে। তে আপোনালোকে ভিডিঅ'টোত কেনেকুৱা পালে ভিডিঅ'টো প্লিজ কমেণ্ট এটা কৰিব, আৰু ভিডিঅ'টো যদি আপোনালোকে সকলোৱে ভাল পাইছে তেন্তে প্লিজ এটা লাইক কৰিব, আৰু চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে তেন্তে চেনেলটো এটা ছাবস্ক্ৰাইব কৰিব। তে আজিলৈ ইমানেই, জয় অসম।